নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ৰাস পূৰ্ণিমাৰ দিনা শ্ৰীকৃষ্ণৰ ওচৰত এই মন্ত্ৰটি জপ কৰিলে মনৰ সকলো ইচ্ছা অৱশ্যেই পূৰণ হয়। তাৰে দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সাধাৰণভাৱে কাতি মাহৰ পূৰ্ণিমাই হৈছে ৰাস পূৰ্ণিমা। ৰাস পূৰ্ণিমাৰ এইবাৰ সোমবাৰ সন্ধিয়া 6:02ৰ পৰা 12 নৱেম্বৰ মঙ্গলবাৰ সন্ধিয়া 7:04 পৰ্যন্ত অৱস্থান কৰিব। 11 নৱেম্বৰ আৰু 12 নৱেম্বৰত উপবাসে থকাটো অতি মংগলজনক। এই পবিত্ৰ দিনটিত যিকোনো নদীত স্নান কৰিব পাৰে। সাধাৰণভাৱে গংগাত স্নান কৰিব লাগে। সকলোৰে ক্ষেত্ৰত গংগা স্নান কৰাটো সম্ভৱ নহয়। গতিকে যিকোনো নদীতেই স্নান কৰিলে পুণ্য লাভ কৰিব পাৰিব আৰু স্নান কৰি সূৰ্যদেৱক জল নিবেদন কৰি ওম সূৰ্য দেৱাই নমঃ 3 বাৰ এই মন্ত্ৰটি জপ কৰিব। ৰাস পূৰ্ণিমা সন্ধিয়া যেতিয়া পূৰ্ণ চন্দ্ৰ ওলায়, সেই চন্দ্ৰৰ পোহৰত যি বিচাৰে সেই পাব, কাৰণ সেই সময়ৰ পৰা শ্ৰীকৃষ্ণই ৰাসলীলা আৰম্ভ কৰে। আৰু শ্ৰীকৃষ্ণৰ এই ৰাসলীলাৰ সময় সকলোৰে বাবে অতি গুৰুত্বপূৰ্ণ। ৰাস পূৰ্ণিমা দিনা শ্ৰীকৃষ্ণক পূজা কৰোঁতে এই মন্ত্ৰটি জপ কৰক। হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে হৰে, হৰে ৰাম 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 হৰে হৰে। এই মন্ত্ৰটি ৰাস পূৰ্ণিমা দিনা শ্ৰীকৃষ্ণৰ ওচৰত জপ কৰিলে আপোনাৰ মনৰ বাঞ্ছা অৱশ্যেই পূৰণ হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।